নমস্কাৰ। আজি এখন ৰিভাৰ ক্লিনিং বোট আপোনালোকক দেখুৱাব বিচাৰিছোঁ। আমাৰ দুজন ছাত্ৰই প্ৰস্তুত কৰি উলিয়াইছে। আমাৰ বিশেষকৈ নদীবিলাকত আৱৰ্জনাবিলাক এই বোটখনৰ দ্বাৰা খুব অনায়াসে চাফ চিকুণ কৰিব পাৰিব। আমি ছাত্ৰজনক দেখুৱাবলৈ ক'ম কেনেধৰণে তেওঁলোকৰ প্ৰকল্পটোৰ জৰিয়তে তেওঁলোকে আগবাঢ়িব। এখন ৰিভাৰ ক্লিনিং বোট আপোনাৰ পানীত চলাই এনেধৰণে যিমানবিলাক আৱৰ্জনা আছে আৱৰ্জনাবিলাক আপোনালোকে দেখা পাইছে। এইখনৰ জৰিয়তে ওপৰলৈ উঠি যাব অট'মেটিক প্ৰচেছত, আৰু উঠি যোৱাৰ পিছত তাক চফা কৰিব পাৰিব। খুব সুন্দৰকৈ তেওঁলোকে ব্যৱস্থাটো কৰিছে, খুব কষ্টৰে প্ৰকল্পটো প্ৰস্তুত কৰিছে। মই ছাত্ৰ দুজনৰ পৰিচয়টো দিবলৈ ক'ম। নমস্কাৰ, মোৰ নাম শ্ৰী দিপাংকৰ ৰাজখোৱা। নমস্কাৰ, মোৰ নাম শ্ৰী বিdyut বিকাশ কলিতা। আমি দুইজন ছাত্ৰৰ পৰা আৰু এনেধৰণৰ প্ৰকল্প আশা কৰিম, আৰু এনেধৰণৰ প্ৰকল্পসমূহ আপোনালোকে আমাৰ বিদ্যালয়ত ছাত্ৰ ছাত্ৰীসকলে বনাবলৈ চেষ্টা কৰে। আপোনালোকে আমাৰ বিদ্যালয়ৰ ATL কক্ষলৈ আহিলে চাব পাৰিব। ধন্যবাদ।